এভৰিৱান গুড মৰ্নিং কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোকৰ সকলোৰে ভাল আৰু আজি আপোনালোকক মই লৈ যাম উটিৰ বটানিকেল গাৰ্ডেন খুবেই ধুনীয়া গাৰ্ডেন লগতে আপোনালোকক লৈ যাম টি ফেক্টৰী আৰু চকলেট ফেক্টৰী চকলেটনো কেনেকৈ বনায় সকলোবোৰ দেখুৱাম আজি আপোনালোকক তাৰ বাবে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু লগতে যিসকলে মোৰ ভিডিঅ'টো চাই আছে আৰু যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় তেওঁলোকে যাতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ে আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰে তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব তেতিয়াহ'লে বেছি দেৰি নকৰোঁ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ বটানিকেল গাৰ্ডেনত আপোনালোকক দেখুৱাম আজি বটানিকেল গাৰ্ডেনখন কিমান ধুনীয়া ইয়াতে আৰু বহুত ধুনীয়া লাগিছে আহি আপোনালোকে ভিডিঅ'টো চাই থাকিব উটি বটানিকেল গাৰ্ডেনখন 1848 চনত স্থাপিত হৈছিল আৰু ইয়াৰ মুখ্য আৰ্কিটেক্ট আছিল উইলিয়াম গ্ৰাহাম আৰু ইয়াতে সলমান খানৰ অভিনীত মেনে প্যাৰ কিয়া কিছু অংশ শ্বুটিং হৈছিল
ফেক্টৰী দুইটা একেলগে আছে আমি আপোনালোকক দেখাম চকলেট কেনেকৈ বনাই ইয়াতে আৰু চকলেটৰ টেষ্টটো কেনেকুৱা আপোনালোকে ভিডিঅ'টো চাই থাকিব আপোনালোকে চকলেট খাই কোনে কোনে ভাল পায় কমেণ্ট কৰিব আৰু চকলেট ফেক্টৰী বৰ্তমান চকলেট ফেক্টৰী আপোনালোকক দেখাম তো চাই থাকিব Same quality na man. Same production top. Okay. First machine will roast the bean. Second machine will break it like this. In this third and fourth, they'll add milk powder, sugar, cocoa butter, cocoa bean, then mix, grind it. We'll add the chocolate in the outlet. Next is chocolate gets smoothened. This 3 storing container for further production for chocolate. This machine smoothens the chocolate. Tempering. Last molding, then fill it, then freeze in the room temperature on the freezer. After freezing, then cut the chocolate. Complimentary. আমি এতিয়া চকলেট ফেক্টৰীৰ পৰা ওলাই আহিছোঁ আৰু টেষ্ট কৰিবৰ কাৰণে এয়া দিছে চকলেট মই এতিয়া চকলেটটো টেষ্ট কৰিম কেনেকুৱা লাগে খাই এইটো পাৰফেক্ট বহুত ধুনীয়া টেষ্ট হয় টি ফেক্টৰীত থকা গিফ্ট শ্বপৰ পৰা আপুনি আপোনাৰ প্ৰিয়জনৰ বাবে চাহ বা চকলেট কিনি লৈ যাব পাৰে ফ্ৰেণ্ডসকল
আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰিব নাপাহৰিব লগতে যিসকলে মোৰ উটিৰ ফাৰ্ষ্ট পাৰ্ট ছেকেণ্ড পাৰ্ট চোৱা নাই মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে প্লিজ চাব আৰু আজিলৈ পিছে আহোঁ আকৌ লগ পাম আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে বাই